নমস্কাৰ নমস্কাৰ সকলোকে নমস্কাৰ জনাইছোঁ আৰু অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু পূজাৰ শাৰদীয় দুৰ্গা পূজাৰ বহুত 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 শুভেচ্ছা জনাইছোঁ আপোনালোকক। কি হ'ব, পূজা গেলিল হয়নে? এইবাৰ গৰমকেইদিন বোলে গৰম গৰম গৰম, মানুহ চেচ, চবে আশা কৰি আছিলে, ময়ো আশা কৰি আছিলোঁ, হয়তো চবেই আশা কৰি আছিলোঁ যে বতৰটো অকণমান ঠাণ্ডা হ'ব, পূজা এবাৰ ভালকৈ পূজাত, আৰু মানে কি হ'ব পূজাত, কি হ'ব এনেকৈ গৰম দিলে কি হ'ব, এনেকুৱা চিন্তা আছিলে চবৰে। যেতিয়া বতৰটো অলপ ঠাণ্ডা কৰিলে চবে ভাবিলে বা এবাৰ পূজা ভাল হ'ব, ভাল হ'ব, বিৰাট ভাল হ'ব, আৰু ঠাণ্ডা পৰিলে ইমান দিন বৰষুণ দিব বুলিনো কোনে জানা, হয়নে নহয়? এতিয়া এনেকুৱা বৰষুণ দিছে, এনেকুৱা বৰষুণ দিছে, মায়ে আজি ৰাতিপুৱাই পানী তুলিবৰ কাৰণে ৰেডি হৈ পেলাই যাবই পৰা নাই এতিয়ালৈকে। পানী তুলিবলৈ মইতো যাব নোৱাৰোঁ, যাব নোৱাৰোঁ মানে যাব পাৰোঁ কিন্তু চিৰিয়া নহ'বলৈ অসুবিধা। বতৰ ভাল হ'লে হয়তো অলপ চেষ্টা কৰিলোঁহেঁতেন, কিন্তু বতৰটো ইমানেই বৰষুণ দিলে ৰাতিৰ পৰা, ইমানেই ডাঙৰ বৰষুণ দিয়ে আছে, একেবাৰে গেলি অৱস্থা বেয়া। আৰু ৰাতিপুৱা চাহখিনি চাবলৈ লৈছোঁ দোকানতে, হয়নে? চিৰিয়া নহ'লে চাহৰ লগতে দোকানতে খাই দিছোঁ। এনেই এইবাৰ আমাৰ পূজা ভাগত খৈৰাবাৰী দুৰ্গা মন্দিৰত যিভাগ স্থায়ী দুৰ্গা মন্দিৰ আছে তাতে আমাৰ দুৰ্গা পূজাৰ প্ৰতিমা ভাগ আমাৰ দিছে এইবাৰ। সেইকাৰণে দেউতাই কাপোৰ কানি কিনি দি একেবাৰে আমাক যি টি পিন্ধি যাব নালাগে প্ৰতিমা ভাগ দিছে, যেতিয়া মনত এটা ফূৰ্তি থাকে ন মানুহৰ চবৰে, পূজাত যোনে পূজা মানে বা নমানা সকলো কথা বেলেগ, আৰু যিসকলে পূজা মানে সেইসকলৰ কথা বেলেগ, আৰু বিৰাট ফূৰ্তি এটা নহয় পূজা বুলি ক'লে। গতিকে অৱস্থা বেয়া, আমাৰ ৰাতিপুৱা সেইবিলাকে বৰণ দিয়া হেৰি কৰে, কিবা কৰিব লগা বৰণ দিয়া বোলে 7টা বজাতে গৈছিলে, মই যাবলৈ এতিয়া আৰু ক'ত পাৰিম? চিয়ান উঠিব, তাৰ লগত বাৰু কথা নাই, সি উঠিব, কাপা ধৰা মোক খুৱাই পৰাই ৰেডি কৰি ল'ব পাৰিম সোনকালে, কিন্তু বতৰেহে একদম খাই দিলে দেই। অন্ততঃ এই দিন ৰাতি বাৰু দিয়ক, সেই দিনৰ দিনত অলপ এৰি দিয়া হ'লে মানুহখিনি অলপ শান্তিত মানে অলপমান সেৱা চেৱা কাঢ়িবলৈকে যাব পাৰিলেহেঁতেন, ঘূৰা ফুৰাটো বাৰু পিছৰে কথা, অন্তত সেৱা কাঢ়িবলৈ লগত আনি। কাৰ কাৰ তাত বৰষুণ দিছে জনাবচোন কমেণ্ট কৰি, আমাৰ ইয়াতে অকল যে বেড চবৰ তাতে দিছে কমেণ্টটো জনাবচোন। আৰু পূজা লাগিছে দেই, পূজালৈ যাবলৈ এয়া অকণমান বোলো ঘঁহি পিহি লওঁ, অকণমান ধুনীয়াকৈ যাওঁ, বহুত দিন অৱশ্যে মেকআপো কৰা নাই, মেকআপ তেনেকৈ একোৱেই কৰা নাই, অকণমান পাউডাৰ লগাই দিছোঁ। এনেই সাধাৰণতে যিটো মেকআপ ক্ৰীম সদায় মই ঘঁহোঁ সেই ক্ৰীমটো লটাছৰ, এনেকৈ কৰি পেলাই এনেকৈ ঘঁহিবলৈ ওলাই দিছোঁ। লিপষ্টিকৰ কালাৰটো কাপোৰযোৰৰ লগত মিলিছে, ভালেই লাগিছে, কিন্তু এনেই কেমেৰামানে যিটো দেখি আছে আপোনালোকে সেইটো হোৱা নাই, মানে কিবা ঢেলা লাগিছে কালাৰটো, ভাল লগা নাই, সেইকাৰণে লিপষ্টিকটো অলপ বেলেগ এটা লওঁ বুলি ভাবিছোঁ। চুলিখিনি ধুইছিলোঁ, শুকুৱাই নাই, এনেকৈ যাওঁ বুলি ভাবিছোঁ, কাইলৈ পৰহিলৈ আছে নহয় তেতিয়া ষ্টাইল কৰিম আৰু বেলেগ বেলেগ। নধুনো ধুনু নতুন ড্ৰেছ, নজনাকৈ ধুনুহঁতৰ ড্ৰেছকেইটা গোটেইকেইটা মিলি গ'ল, এই কালাৰটো গোটেইকেইটা তাতে আছে ন, ধু আমাৰ চিয়ানৰ তাতো আছে, আৰিয়ানৰ তাতো আছে, ধুনুৰ তাতো আছে, নজনাকৈয়ে হৈ গ'ল মানে, পিন্ধাৰ পিছতহে দেখিছোঁ যে কালাৰকেইটা দেখোন একে। মই বাৰু এনেও লিপষ্টিকটো সদায় কাঢ়াকৈ লৈ অলপ ভাল পাওঁ, তেতিয়াহে মুখখন কিবা উজ্জ্বল উজ্জ্বল দেখোঁ। কিনা হাঁহৰ ঠোঁটলৈকে মঙহ বুলি এটা কথা আছে নহয়, লিপষ্টিক শেষ হ'লে মই কেতিয়াও একদম শেষ একেবাৰে শেষ নোহোৱালৈকে নেৰোঁ, মানে খুচৰি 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 এনেকৈ লোৱা এটা অভ্যাস আছে। বৰষুণ যাক অৱশেষত এৰিলে অকণমান ৰ'দ দিয়া নিচিনা লাগিছে, কি কৰে নাজানো, ভগৱানে জানিব আৰু একমাত্ৰ দেই। কাজল অকণ লগাই লওঁ, কাজল নল'লে কেনে দেখি ন মোক, নিজে বেয়া দেখোঁ। আইব্ৰু আৰু কাজল, আইব্ৰু মানে লোৱা কাৰণটো হ'ল চেলাউৰি চাৰিডালমানহে আছে, থ্ৰেডিং কৰিবলৈ গ'লে সদায় হাঁহি উঠে, হাঁহে সদায় হেৰিহঁতে থ্ৰেডিং কৰোঁতে। বাৰু ৰেডি হৈ লওঁ, পিছত আমি পূজালৈ গৈ আছোঁ, দেখাই থাকিম মানে তুমি।
ধুনুক কেনেকুৱা লাগিছে ক'ব, শ্ৰিয়ানহঁতকো দেখাই আছোঁ, অলপ পিছত শ্ৰিয়ানক। আৰু ওলাই গ'লোঁ, ওলাই গৈ আমি মন্দিৰত পালোঁগৈ, মন্দিৰত সেৱা কৰিলোঁ, সেৱা কৰি লৈ এটা ধুনীয়া সভাঘৰ আছে তাতে আমি বহিলোঁ, গোটেইখিনি বহি লৈ আমি তাতে চাহ খাওঁ, লাল চাহ দিয়ে বৰ ধুনীয়াকৈ, তাকে লাল চাহ খাইছোঁ, শ্ৰিয়ানক এখন চেয়াৰত বহাই দিছোঁ, শ্ৰিয়ানৰ প্ৰথম পূজা, শ্ৰিয়ানৰ জীৱনৰ এইটো প্ৰথম পূজা, প্ৰথম পূজাত খুব ভয় খাই আছিলোঁ শ্ৰিয়ানে আমনি কৰিব কিবা কৰিব নেকি বুলি, নাই পিছত তাতে গান শুনি নাম শুনি, আয়তীসকলে তাতে নাম লৈ আছে যে গোপিনীসকলে, নাম শুনি সি হাত চাপৰি বজা নাচিবলৈহে ধৰিলে সেয়া, সেইকাৰণে মোৰ মনটো বিৰাট ভাল লাগিছে, মই মানে বিৰাট ভয় খাই আছিলোঁ, কিজানি সি আমনি কৰে, কিজানি সি কান্দিব, সেই বুলি বৰ ভয় খাইছিলোঁ। সিফালে সেইটো আমাৰ আৰিয়ান, আৰিয়ানে দেউতাকৰ লগত গৈ পিষ্টল কিনি ল'লে, সেয়া পিষ্টল কিনি ল'লে, আয়ু আয়ু গুলীয়াব এতিয়া সি, পিষ্টল কিনি ল'লে, লৈ পেলাই সেয়া ধেমালি কৰি আছে, চবকে পিষ্টল দেখুৱাই শিকাই আছে, চবেই তাক জোকাই আছে, সেয়া আৰিয়ানেও আমাৰ শ্ৰিয়ানেও বৰ ধুনীয়াকৈ বহি লৈ, ইচ ৰাম। আৰু এয়া ধুনুৱে গৈ মই ভিডিঅ' কৰা নহ'ল আচলতে, মই শ্ৰিয়ানক দাঙি লৈ থাকিব লগা হৈছে যে এয়া আমাৰ প্ৰতিমা ভাগ ভিডিঅ' কৰি আনিলে, কেনেকুৱা লাগিছে জনাবচোন দেই, প্ৰতিমা ভাগ আমাৰ ঘৰৰ পৰা গান কৰা হৈছে এবাৰ। আৰু আহি গ'লোঁ পূজাৰ পৰা আহি লৈ শ্ৰিয়ান শুই গ'ল, খাই বৈ তাক মই কি কৰিছোঁ চাওকচোন, খাপলাং কাই বনাই দিলোঁ, উই খাপলা, অথনি ফুটটো দেখিছেনে, ফুটটো তাক অথনি সাৰ পাই থাকিলে, ফুটটো সি ভালকৈ দিবলৈ নিদিয়ে, ভাবিলোঁ গধূলি সময়ত আকৌ এপাক ওলাই যাম, সেইকাৰণে শুই থাকোঁতে আগৰ পুৰণা ফুটটো মুচি পেলাই এটা নতুনকৈ বৰ ধুনীয়া ডাঙৰকৈ ফুট দি থ'লোঁ, লগতে পাউডাৰেদি এনেকৈ দাড়ি মুচ বনাই দিলোঁ, মই তাক কিবা কিবি কৰি থাকোঁ শুই থাকিলে, যদি সময় পাওঁ মানে, ইয়াতে উই খাপলা খাপলাও খাপলাকটো শুই আছে, মুচ বনাই দিলোঁ। আৰু গধূলি ওলাই যাম বুলি ভাবিলোঁ, শ্ৰিয়ান হৈ গ'ল যিহেতু, মই লাহেকৈ উঠি আহি কি কৰিলোঁ, এই এটা ব্লাউজ আনিছিলোঁ মই হেৰিৰ পৰা, ফ্লিপকাৰ্টৰ পৰা, চবৰ লগতে মিলাকৈ এটা বডি কালাৰ বুলিও ক'ব পাৰে, ব্লাউজটো বডি কালাৰ বুলিয়ে ক'ব লাগিব, এনেকুৱা এটা কালাৰ চব কাপোৰৰ লগতে পিন্ধিব পাৰি এটা ব্লাউজ আনিছিলোঁ। ব্লাউজটো কি হ'ল, মোলৈ অকণমান সৰু হোৱাৰ কাৰণে ভিতৰৰ ফালে খুলিব পৰা চিলাই আছিলে, মই খুলি পেলাই ল'লোঁ, আৰু সেইকাৰণে ইষ্ট্ৰি কৰিব লগা হ'ল, খুলি দিয়াৰ কাৰণে এটা চিন বহি আছিলে, সেইকাৰণে ইষ্ট্ৰি কৰি আছোঁ, আৰু ইষ্ট্ৰি কৰি লওঁ, ওলাই যাম বোধহয়, শ্ৰিয়ানক খুৱাই বোৱাই ল'ম, তাৰপিছত এপাক ওলাই যাম, সেইকাৰণে ইষ্ট্ৰি কৰি লৈছোঁ ব্লাউজটো, সেয়া দেখিছেনে তেনেকৈ এটা হেৰি পৰে, পুৰণা চিলাইটো খুলি দিলে চিলাই, নতুনকৈ চিলাই কৰিলে এটা হেৰি থাকে, সেইকাৰণে চিলাইটো ধুনীয়াকৈ ইষ্ট্ৰি কৰি লৈছোঁ। মোক বাৰু আপোনালোকে ক্ষীণ দেখিছেনে শকত দেখিছে কমেণ্ট কৰি জনাবচোন, মই কিন্তু অকণমান ক্ষীণাইছোঁ লাগিছে গাটো, বহুত খীণাব লাগিব বাৰু ক্ষীণ বুলি ক'বলৈ, কিন্তু অকণমান আগতকৈ অকণমান ক্ষীণাইছোঁ যেন লাগিছে, শ্ৰিয়ান শুই থাকিলেহে এইবোৰ কাম কৰিব পাৰোঁ, সেইকাৰণে খুব ইষ্ট্ৰি কৰিছোঁ আৰু ব্লাউজটো চব কাপোৰৰ লগতে পিন্ধিবলৈ, কিন্তু বেক চাইডে হুকটো আছে, বেক চাইডে হুক থাকিলে কেতিয়াবা কিছু সময়ত দৌৰাদৌৰি হ'লে মাৰিবলৈ অলপ অসুবিধা হয়, কিন্তু ব্লাউজৰ কাপোৰটো বৰ ধুনীয়া আহিছে, বৰ ভাল লাগিলে ব্লাউজটো লৈ পেলাই, কম দামতে ভাল ব্লাউজ এটা পালোঁ, ব্লাউজ চিলাবলৈ দিয়া কথা আছিলে কিন্তু কম দিনত টেইলৰবিলাকে ব্লাউজ চিলাই নিদিয়ে, যিহেতু পূজা পালেহি, সেইকাৰণে মই অৰ্ডাৰ কৰি থৈছিলোঁ আগতে, এইটো যেনিবা আহি গ'ল, বাছি গ'লোঁ বুলিয়ে ভাবিছোঁ ব্লাউজটো অহাৰ কাৰণে, এফালে সেয়া কাণ পাতি থাকিব লগা হৈছে, শ্ৰিয়ান উঠিব নেকি বুলি ভাবিলোঁ, গধূলি এখন শাৰীকে পিন্ধি যাম, সেইকাৰণে এখন শাৰীও ইষ্ট্ৰি কৰি লওঁ বুলি, এইখন দেখিছেনে, এইখন শাৰী আগতে আপোনালোকে কোনোবা হয়তো দেখিছে মই পিন্ধিছোঁ, একদম ডাৰ্ক হয়, ডাৰ্ক অৰেঞ্জ কালাৰ হয়, ভাল লাগে শাৰীখনৰ কালাৰটো, বৰ ভাল লাগে, কাপোৰটো বৰ ধুনীয়া, আৰু ভাবিলোঁ এইখনো ইষ্ট্ৰি কৰি লওঁ অকণমান, বডি কালাৰৰ পট্টি আছে, বৰ ধুনীয়া, আগতে পিন্ধিছোঁ 2-3 বাৰমান, বহুত বেছিও পিন্ধা নাই, কিন্তু পুৰো ইষ্ট্ৰি কৰিলেও কিবা কাপোৰটো সোনকালে হেৰি হৈ যায়, কুচখোৱা নিচিনা হয় আৰু বৰ ধুনীয়া হয় কাপোৰটো, আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ আজিলৈ, ইমানতে সামৰি দিওঁ, বাই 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 বাই, কেনেকুৱা পালে জনাব, আৰু কোনে কোনে পূজা চালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, বাই বাই।